তো বহুতখিনি তো আৰ্টিষ্ট আছিলেই আৰু যিহেতু বডিটো ছেট কৰোঁতে অলপ টাইম লাগে, ৱেইট বঢ়াওঁতে অলপ টাইম লাগে, যিহেতু যেতিয়া আমি হেভি ট্ৰেইনিং কৰি দিওঁ ৱেইট ডাউন হৈ আহে। আৰু মই যেতিয়া 70ত খেলিছিলোঁ মোৰ ৱেইট 68-67 এনেদৰে আছিলে, আৰু 75ত আহিবৰ কাৰণে অলপ কষ্ট হৈছিলে। সেইটো এটা ৰিজন যে মই লাষ্ট দুটা কম্পিটিশ্যনত ভাল কৰিব পৰা নাছিলোঁ, যিহেতু মোৰ টাৰ্গেটটো আছিলে যে মই 75ত আহিবৰ কাৰণেই চেষ্টা কৰি আছিলোঁ। আৰু তাৰ বাবে অলপ টাইম লাগিলে, কিন্তু যিখিনি প্ৰব্লেম আহিলে সেইখিনিয়ে বহুতখিনি বস্তু শিকালেও, আৰু সদায় যে মই চেষ্টা কৰিছিলোঁ যাতে মই ভাল কৰিব পাৰোঁ এই হাৰ্ডেলছখিনি পাৰ কৰি আৰু নতুন ৱেইট কেটেগৰীত মই ভাল পাৰফৰ্মেঞ্চ দিব পাৰোঁ। লক্ষ্যটো পেৰিছ অলিম্পিকে হয়, যিহেতু এবাৰ অলিম্পিকত মেডেল অনাৰ পিছত নেক্সট লক্ষ্য অলিম্পিকত যাতে গ'ল্ড মেডেল আনিব পাৰোঁ। তাৰ আগতে বহুতকেইটা কম্পিটিশ্যন আছে, প্ৰথমতেতো কোৱালিফাই হোৱাৰ এইবাৰ প্ৰচেছটো অলপ চেঞ্জ হৈছে, কোৱালিফাই হোৱাৰ যিটো ছিষ্টেম হয়। তাৰ আগতে এছিয়ান গেমছ আছে, তাত কোৱালিফাই হোৱাৰ চান্স আছে, আৰু তাৰ আগত ৱৰ্ল্ড চেম্পিয়নশ্বিপ ৰেংকিঙৰ মেটাৰ কৰিব এবাৰ, তো ৱৰ্ল্ড চেম্পিয়নশ্বিপ আছে, তো সকলোকেইটা কম্পিটিশ্যনত যাতে ভাল কৰিব পাৰোঁ তাৰে লক্ষ্য। প্ৰেক্টিচটোতো একে কোনো বক্সাৰে এৰি নিদিয়ে, যিহেতু যেনেকুৱা পৰিস্থিতিত হ'লেও আমি এক টাইমকৈ ট্ৰেইনিং কৰিবৰ কাৰণে চেষ্টা কৰোঁ, আৰু যিহেতু এটা বেছ লাগে ট্ৰেইনিং কৰিবৰ কাৰণে ভাল। মই এবাৰ গুৱাহাটীতে ট্ৰেইনিং কৰাৰ কথা চিন্তা কৰিছোঁ, যেতিয়া নেশ্যনেল চেম্পিয়নশ্বিপ আহি আছে, কেম্প ব্ৰেক হৈছে আমাৰ, 10-15 দিনৰ ট্ৰেইনিং পাম গুৱাহাটীতে কৰাৰ কথা। মানে আমি অত্যন্ত সুখী, অসম বক্সিং সন্থা, ভাৰতীয় বক্সিং ফেডাৰেশ্যন, আমি অত্যন্ত সুখী ইণ্ডিয়া টীমৰ পাৰফৰ্মেঞ্চ লৈ পেলাই। স্পেচিয়েলি মই আমি অসমৰ যে তিনিগৰাকীকৈ বক্সাৰ, এইটো আমাৰ কাৰণে এটা হিষ্ট্ৰী হৈ গ'ল, কেতিয়াও হোৱা নাছিলে এছিয়ান চেম্পিয়নশ্বিপত অসমৰ, মোৰ বোধেৰে কোনো স্পৰ্টছতে চাগে তিনিটাকৈ মেডেল পোৱা নাই। আমি লাভলীনা বৰগোহাঁই গ'ল্ড মেডেল, শিৱা থাপা ছিলভাৰ, অংকুচিতা বড়ো ব্ৰঞ্জ মেডেল, তিনিগৰাকীয়ে আমাৰ কাৰণে এটা হিষ্ট্ৰী বনাই দিলে। এইটো অসম বক্সিং সন্থা, ভাৰতীয় বক্সিঙৰ কাৰণে বহুত গৌৰৱৰ কথা, অসমবাসী ৰাইজৰ কাৰণে এইটো গৌৰৱৰ কথা। আৰু শিৱা থাপাৰ ৰেকৰ্ডটো আপোনালোকে এটাই গম পালে, শিৱা থাপাই ছবাৰকৈ মেডেল পালে বেক টু বেক, এবছৰো ব্ৰেক হোৱা নাই, মানে দুবছৰৰ মূৰে মূৰে যি আমাৰ এছিয়ান চেম্পিয়নশ্বিপ হয় চবতে শিৱা থাপাই মেডেল পালে, আৰু সেইটো আমাৰ ইণ্ডিয়াৰ কাৰণে এটা ৰেকৰ্ড, এছিয়াৰ কাৰণেও ৰেকৰ্ড। তো সেইটোলৈ আমি অত্যন্ত সুখী অনুভৱ কৰিছোঁ, আৰু আমি আটাইকে সেইকাৰণে আজি এটা অসম বক্সিং সন্থাৰ ফালৰ পৰা, ভাৰতীয় বক্সিং ফেডাৰেশ্যনৰ ফালৰ পৰা এটা সম্বৰ্ধনা অনুষ্ঠান অনুষ্ঠিত কৰি ৰাখিছিলোঁ। তাত আহি আপোনালোকে আটাই আমাক সহযোগ কৰিলে, থেংক ইউ ছ' মাছ। আগলৈ আৰু এওঁলোকে পাৰফৰ্মেঞ্চ ভাল কৰি যাব, এওঁলোকে কথা দিছে আপোনালোকৰ আগত, আৰু আমাৰ আহিব লগা ৱৰ্ল্ড চেম্পিয়নশ্বিপ আমি আপোনালোকে আটাই গম পাইছে আমি ইণ্ডিয়াতে কৰিম এইবাৰ ওমেনৰ, আৰু সেই ৱৰ্ল্ড চেম্পিয়নশ্বিপত আমাৰ অংকুচিতা, লাভলীনা আৰু অসমৰ আৰু আমাৰ যমুনা, ভাগ্যৱতী, ফাইলাও, আমি চবকে চেষ্টা কৰিম যে অসমৰ পৰা আৰু বেছিকৈ বক্সাৰ ৱৰ্ল্ড চেম্পিয়নশ্বিপৰ কাৰণে ইণ্ডিয়া টীমত আহি নিজৰ নিজৰ স্থান লাভ কৰে। এইটো কাৰণে বহুত কষ্ট কৰিব লাগিব, ইমান সহজ নহয়, ইয়াৰ কাৰণে ছিলেকশ্যন ট্ৰাইল আছে, ছিলেকশ্যন প্ৰচেছ আছে, কিন্তু ৱৰ্ল্ড চেম্পিয়নশ্বিপত যদি মেডেল পাই যায় সেইটো আমি আপোনালোক আৰু মই জনাওঁ। আজি ৱৰ্ল্ড চেম্পিয়নশ্বিপটো আমাৰ অলিম্পিক কোৱালিফাইং ইভেণ্ট কৰিবৰ কাৰণে আমি চেষ্টা কৰি আছোঁ বক্সিং ফেডাৰেশ্যন অফ ইণ্ডিয়াই, যদি অলিম্পিক কোৱালিফাইং ইভেণ্টটো আমাক IOCয়ে যদি আমাক এলাউ কৰি দিয়ে, তো এইটোৰ পৰা অলিম্পিকৰ ছিলেকশ্যনো হৈ যাব, মানে কোৱালিফাইং হৈ যাব, য'ত আমাৰ লাভলীনা, আমাৰ অংকুচিতা, আমাৰ যমুনা বড়ো হয়তো অলিম্পিক কোৱালিফাইঙৰ কাৰণে ইয়াৰ পৰা ছিলেকশ্যন হৈ যাব পাৰে। এইটো আমি এতিয়া 50-50 আমাৰ চান্সেছ হৈ আছে, আৰু আমি কিন্তু ইণ্ডিয়ান বক্সিং, আমি বক্সিং ফেডাৰেশ্যন অফ ইণ্ডিয়াই, আমি IOCৰ লগত আমি যোগাযোগত আছোঁ, ইণ্টাৰনেশ্যনেল বক্সিং ফেডাৰেশ্যনৰ লগত আমি যোগাযোগত আছোঁৱেই, কিন্তু IOCয়ে যদি আমাক ছিগনেল দি দিয়ে তেতিয়াহ'লে এইটো হয়তো আমাৰ কাৰণে এটা সুখৰ খবৰ হ'ব যে এইটো অলিম্পিক কোৱালিফাইং ইভেণ্টটো আমি প্ৰথম ইণ্ডিয়াতে কৰিবলৈ পাৰিম মাৰ্চ মাহত। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।